ভৰি দিবা নেকি? আৰু এইখিনিতে মই জিন্তি চেনেল আৰম্ভ কৰিব পাৰোঁ। ভৰি দিওঁ নেকি? হেল্ল' এভৰি ওৱান, জিন্তি চেনেলৰ সকলোকে শুভকামনা নাই হোৱা। দিয়া মই সন্মুখৰ পৰা কৰোঁ। জিন্তি চেনেললৈ আপোনালোকৰ সকলোকে স্বাগতম জনালোঁ। আজি আমি ব্ৰহ্মপুত্ৰৰ পাৰত আছোঁ, মিটআপত আছোঁ, ইউটিউবৰ মিটআপ এখন আছে তাত আছোঁ, বগাপিঠা মিটআপ, সকলোকে লগ পাইছোঁ। এইখিনি সকলোৱে ফটোৰ ভিডিঅ' কৰাত বিজি আছে। এইখিনি চাৰিওফালে অকণমান দেখুৱাই দিছোঁ আপোনালোকক। আজি মোৰ ইয়াতে চেনেলটো আৰম্ভ কৰি দিছোঁ আৰু আপোনালোকে ভিডিঅ'টো চাই থাকিব, চাই বহুত ভাল লাগিব। আজি বহুত ইউটিউবাৰক লগ পাইছোঁ ইয়াতে। আজি কিন্তু মই প্ৰথম আহিছোঁ এনেকৈ মিটআপত, ভাল লাগিছে, বহুত ভাল লাগিছে আহি পেলাই। এই আমাৰ ভগাপিঠা মিটআপৰ মেইন মানুহজন হ'ল কমল দা। কমল দাৰ লগত আপোনালোকক চিনাকি কৰি দিছোঁ বাৰু। এইয়া কমল দা আমাৰ হয় আৰু লগতে প্ৰগ্ৰেম চলি আছে, আমাৰ সকলোৰে পৰিচয় চলি আছে। মই আজি প্ৰথম আহিছোঁ সেইকাৰণে সকলোকে চিনি নাপাওঁ, বুজিছে? বাকীবিলাকেও চিনি পায় নে নাপায় নাজানো। এয়া চলি আছে প্ৰগ্ৰেম কমল দা আমাৰ। আৰু আপোনালোকক নমস্কাৰ জনাইছোঁ। আৰু মই যিহেতু মানে মই এটা প্ৰাইভেট কামত জড়িত হৈ আছোঁ, সেইকাৰণে মই টাইম দিব পৰা নাই মিটআপটোত। আৰু কমল দাক মই ধন্যবাদ জনাইছোঁ, কাৰণ কমল দাই আজি এটা দুটা নহয় চাৰিটাকৈ মিটআপ, যিহেতু প্ৰথম মিটআপত মই আছিলোঁ আৰু ছেকেণ্ড আৰু থাৰ্ড মিটআপত মই নাছিলোঁ, আজি ফৰ্থ নম্বৰ মিটআপত মই আহিলোঁ। ৰাজশ্ৰী বাক আজি প্ৰথম লগ পাইছোঁ। এয়া ৰঞ্জন খুৰা ভগাপিঠা মিটআপৰ আজি আমাৰ জ্যেষ্ঠ অতিথি। এইয়া মোৰ বান্ধৱী, বহুত লগ পাইছোঁ। কোৱা, কি আছিলে তোমাৰ নামটো? দিজামণি শৰ্মা। দিজামণি শৰ্মা ন চেনেলটো? দিজামণি শৰ্মা আছে। দিজামণি শৰ্মা, এই আজি প্ৰথম আহিছা ন তুমি ইয়াতে, ভাল লাগিছেনে? আৰু তোমাৰ কি আছিলে? মোৰ ৰুমি অসমীয়া পাকঘৰ হয়। ৰুমি অসমীয়া পাকঘৰ ন? অঁ অঁ, জিন্তি চেনেলটো সকলোৱে ছাপোৰ্ট কৰিব দেই। তোমাৰ হেৰি কিমান হ'ল এতিয়া? মোৰ ষোল্লশ হৈ গৈছে। অঁ তেতিয়া ঠিকে আছে, 1K হৈ গৈছে। মোৰ হোৱা নাই বাৰু, এতিয়ালৈকে মনিটাইজ হোৱা নাই। হ'ল চেনেল দুবছৰ হৈ গ'ল। দুবছৰ হৈ গ'ল হ'ব এপ্ৰিলত। এপ্ৰিলত হ'ব দুবছৰ। অঁ অঁ অঁ, তাকেতো, পাৰ্টি দিবা দেই আমাক। আজি আজি আজিয়ে দিব লাগিব পাৰ্টিটো। অঁ, তোমাৰ নামটো কি আছিলে? অঁ, জিন্তু শৰ্মা। মোৰ জিন্তি আৰু জিন্তু শৰ্মা, চেনেলটোৰ নাম জিন্তু শৰ্মা। জিন্তু শৰ্মা ন? ঘৰ কোন জেগাত? বৰপেটা। অঁ, মোৰ নাৰেঙ্গী পাথৰকাৰী। অঁ অঁ অঁ, চাবা দেই, আজি প্ৰথম লগ পাইছোঁ। অঁ, এইয়া ব্ৰহ্মপুত্ৰৰ কিনাৰতে আমি বগাপিঠা মিটআপৰ আমাৰ মিটিং চলি আছে। মিটিং মানে কি আৰু, পিকনিক টাইপৰে হৈছে। পানীখিনি চাওক ইমান চাফা লাগিছে, গোটেই ব্ৰহ্মপুত্ৰৰ কিনাৰে চাওক। এইখিনিতে আমাৰ বাবুৱে হৰ্চ ৰাইডিং কৰিছে, এইখিনিত তাৰমানে ল'ৰাকেইটামানে এনেকৈ ঘোঁৰা ৰাখি থৈ দিছে, ৰাখিবলৈ কোনোবাই ইচ্ছা কৰিলে তাতে হেৰি কৰিব লাগে। তাৰ কাৰণে তেওঁলোকক কিবা দিবলগীয়া হয় আৰু, মাননি দিবলগীয়া হয়। 100 টকা নে 50 টকা এটা লয় মানে। আৰু এই গোটেই বালিচৰটো যে এতিয়া দেখিছেনে বাৰিষাৰ কেনেকুৱা লাগে, আৰু এতিয়া চাওক খৰালি দিনত কি ধুনীয়া বালিচৰ পৰি আছে। তাৰ কাষতে আমাৰ মিটআপ হৈ আছে, তাতে এক পাক ডাঙৰ মানে একদম বহুত ডাঙৰ এৰিয়া আৰু, খুব ধুনীয়া। কিন্তু পিকনিকৰ কাৰণেও আপোনালোক কোনোবা আহিব পাৰে, এইডোখৰতে এক পাক ঘূৰাই দিব। তাৰ কাৰণে 100 টকা বা 50 টকা এটা লয়হি ল'ৰাজনে। এইয়া বাবু ভালকৈ দেই, পৰিব পাৰা, ভালকৈ ধৰি ল'বা। এয়া দেখিছে গোটেইখন একদম ধুনীয়াকৈ এক পাক ঘূৰাই দিব তাক। আৰু ইমান ধুনীয়াকৈ চাওক বালি পৰি, বালিখিনি ইমান ভাল লাগিছে নহয়, পৰিৱেশটো বিৰাট ধুনীয়া তাৰমানে। আৰু এইখিনি পিকনিক স্পট হিচাপে কিছুমানে বনায়ো দিছে, তাৰ কাৰণে আগতীয়াকৈ আপোনালোকে বুকিং কৰিবলগীয়া হয়।
আৰু বাৰিষাৰ পৰিৱেশ আৰু খৰালি পৰিৱেশ চাওকচোন। বাৰিষাৰ কিবা একদম মানে ভয়ংকৰ এটা ৰূপ ধাৰণ কৰা নিচিনা লাগে। এইখিনিতো পানীয়ে ভৰ পূৰা ভৰপূৰ হৈ থাকে চাগে দেই। মই কিন্তু অহা নাই আগতে এডোখৰ পানী হৈ থাকোঁতে, কিন্তু আৰু বুন্দা পানী খেতিত পানী হয় এইখিনিত বাৰিষাৰ। আৰু এতিয়া খৰালি চব শুকাই যোৱাৰ পিছতে ইমান ধুনীয়া বালি গোটেইখনতে, আৰু এইখিনিত বহুত মানুহ আহিছে, আমাৰ মিটআপো হৈছে, লগতে বহুত মানুহ পিকনিক খাবলৈ আহিছে। একদম সেই তাক কিনাৰলৈকে লৈ গৈছে, কিনাৰলৈকে এইটো বালিচৰৰ পৰা একদম কিনাৰলৈকে। এইয়া এয়া সেই তাৰো ভাল লাগিছে। বাবু প্ৰথমতে ভাল লগা নাছিলে, গোটেইখিনি সৰু ল'ৰা ছোৱালী ইমান বেছি নাহে যে, চব ডাঙৰ মানুহ আছে, সেইকাৰণে এতিয়া ভাল লাগিছে তাৰ মনটো। এইয়া বহুত দূৰলৈকে ঘূৰাই দিছে কাক, এইয়া আহি পাই গ'লহি। বাবু কেনেকুৱা লাগিলে? এই খুব ভাল পাইছে আৰু একদম। এইয়া আৰু চাওকচোন গোটেইখন ইমান ধুনীয়া হৈ আছে জেগাডোখৰ। বালিবোৰ নুৰাবা ৰ'বা, ধূলি ধূলি হৈ গৈছে না বাবু? আমাৰ ভকাপথা মিটাবৰ খানা ৰেডি হৈ গৈছে। হাঁহৰ মাংস, চিকেন, দাইল, মাছৰ আঞ্জা, এই কাৰিকৰ বনাই আছে, ভাত বনাই আছে এতিয়া। এই চুঙাত দিব মাংস ভৰাই, এয়া চিকেন ভৰাইছে চুঙাত। সকলোখিনি কামত বিজি হৈ আছে আৰু, চবফালে লাগি আছে। খানে অলপ পিছত ৰেডি হ'বই আৰু, হৈ গৈছে। ভাতটো এক অলপ হ'ল আৰু একৰাহী বনাই আছে। এয়া খোৱাৰ আগে আগে সকলোৱে নাচি লৈছে। বাবুয়ে মই খাই আছো। এয়া বাবু কেনেকুৱা লাগিছে? বৰ টেষ্টি লাগিছে খানাটো। খানা কিন্তু বহুত টেষ্টি হৈছে আৰু আমাৰ এওঁ খাই পেলাই মানে ভিডিঅ' কৰি আছে এতিয়া আৰু আমাক, আৰু বাকীসকলো খাবলৈ বহিছে এতিয়া। আমাৰ বিশিষ্ট অতিথি এগৰাকী আহিছিলে, বাকীসকলো এতিয়া খাবলৈ আৰম্ভ কৰিছে। বাকীসকলে মানে প্ৰায়খিনিয়ে খালে বাৰু, এতিয়া কমলদাহঁতে খাই আছে আৰু আমাৰ বিশিষ্ট অতিথি এগৰাকী আহিছিলে, তেওঁৰ লগত খাই আছে আৰু ৰমানদাহঁতে, হেৰিহঁতে, খুৰাহঁতে খাই আজৰি হৈ গ'লে। আৰু সকলোৱে এতিয়া আৰু শেষত বিহু নাচিবলৈ আৰম্ভ কৰিছে। বিহু মানে আৰু পুৰা ডান্স আৰু, মোৰ ভৰিটো ভঙা দেখি মই একো কৰা নাই আৰু। আৰু শেষ হৈছে আৰু প্ৰায় খানা পিনা চব খাই মেলি আজৰি হৈ গ'ল সকলোৱে মিলি পেলাই, আৰু এসাঁজ খোৱাও হ'ল। আৰু ভকাপথা মিটআপ ভালো লাগিলে, ভকাপথা মিটআপ একদম জিন্দা পাত আৰু। আৰু নেক্সট বছৰো সকলোৱে এনেকৈ লগ পাম বুলি আশা থাকিলে। আৰু সকলোৱে এতিয়া বিহু ডান্স কৰি আছে, বিহু ডান্স আৰু সকলোৱে মানে নিজৰ মৰ্জিৰ মতে চৰি নাচি আছে।
ভালো লাগিলে দেই, সকলোকে লগ পাই বহুত ভাল লাগিলে। আবেলি হৈ গ'ল, দেখিছে নে আমাৰ এই বাবু দেখিছে দেখিছে কি হৈ গ'ল, কি কুকুৰ পিছে পিছে দৌৰি আছে, ইমান ভাল পায়। আৰু ভগা পিঠা মিটাপৰ মোৰ মিটাপৰ আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিব খুজিছোঁ। দেখিছে নে ই কি কৰি আছে, গোটেইখনে সেই তাক দৌৰাই ফুৰিছে, ঘৰটো আমাৰ জেছিকাৰ লগত খেলি থাকে আৰু ইয়াতো এইটোৰ লগত খেলি ফুৰিছে। আজিলৈ সমাপ্ত কৰিলোঁ, থেংক ইউ, বাই বাই।